বন্ধু বান্ধৱীসকল আপোনালোক সকলোলৈকে শুভেচ্ছা জনাই মই মোৰ আজি আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আজি ভিডিঅ'টোত ৰঙালী বিহুৰ স্পেচিয়েল গহনা কেইডালমান বনাইছোঁ আৰু সেই গহনা কেইডাল কেনেদৰে বনাইছোঁ আপোনালোকে চাওকচোন। মই প্ৰথমতে এই মালডিত পেকেটটো কেঁচি দি অতি সাৱধানে কাটি ল'লোঁ আৰু সেই মালডিত পেকেটৰ ভিতৰত থকা পেকেট দুটাও সাৱধানে কাটি পেলাই তাৰ পৰা সেই মালডিতখিনি উলিয়াই ল'লোঁ। দুইটা পেকেটত এটা বগা কালাৰ আৰু এটা মটীয়া ৰঙৰ মালডিত আছিলে, সেইখিনি উলিয়াই ধুনীয়াকৈ আটা মঠাৰ নিচিনাকৈ ধুনীয়াকৈ মঠি পেলাম আৰু দুইটা কালাৰ একদম একলগ কৰি পেলাই ইমান ধুনীয়াকৈ মিহিকৈ মিলাই পেলাম যেন কোনটো কি কালাৰ ধৰিবই পৰা নাযাব। একদম ধুনীয়াকৈ মই একদম আটা মঠাৰ নিচিনাকৈ মঠি পেলাই একদম লাডুটো ধুনীয়া কৰি পেলালোঁ। একদম মসৃণ কৰি পেলাব লাগিব যে এটা ৰং হৈ যায়গৈ। মই তেনেদৰে কৰি পেলালোঁ। এয়া মোৰ হৈ গ'ল, একদম এটা কালাৰ হৈ গ'ল আৰু ধুনীয়াকৈ এটা ধুনীয়া লাডু হৈ গ'ল। আৰু সেই লাডুটোৰ পৰা মই সৰু সৰুকৈ এনেদৰে বনাই মই ঢোলবিৰিৰ মণিখিনি কেনেদৰে বনালোঁ সেইটোকে দেখুৱাইছোঁ বাৰু। আৰু ইখিনি গহনাও মই এনেদৰে মঠি পেলাই এটা চাইজত মই বনাই গৈছিলোঁ। আৰু সেই যে পাউডাৰটো অকণমান লগাই লৈছিলোঁ, কিয় মোৰ হাতটো মানে অকণমান আঠা আঠা নিচিনা লাগি থকাৰ কাৰণে মই পাউডাৰটো হাতত অকণমান লগাই লৈ সেই মণিখিনি মই বনাইছিলোঁ ঢোলবিৰিত লগাবৰ কাৰণে আৰু মণিমালা ছেটটো বনাবৰ কাৰণে। কিন্তু মণিমালা ছেটটো আজি মই ইয়াত কেনেদৰে বনাইছোঁ সেইটো নেদেখুৱাওঁ আৰু মণিমালা ছেটটো মোৰ কমপ্লিট হোৱা নাই। কিন্তু মই ঢোলবিৰিৰ যিকেইটা মণি বনাম সেই মণিকেইটাই দেখুৱাইছোঁ আৰু ঢোলবিৰিডালো মই ইয়াৰ পৰাই বনালোঁ। আৰু ভিডিঅ'টো মই বেছি দীঘল হ'ব বুলি ভাবি মই এইখিনি গহনা কেনেদৰে বনাইছোঁ তাক দেখুওৱা নাই। কিন্তু এনেদৰে প্ৰথম পৰ্যায়ত মানে এই মালডিতখিনি এনেদৰে ধুনীয়াকৈ মঠি পেলাই তাৰপিছত চাইজবিলাক দি ল'ব লাগে। চাইজ দি লৈ পেলাই তাৰপিছত কি কৰিব লাগে, শুকাবলৈ দিব লাগে। মই এনেদৰে ধুনীয়াকৈ এটা সমান চাইজত মণি গুটিখিনি বনাই লৈ পেলাই মই এনেদৰে শুকাব দিছোঁ। আৰু সেই গোটেইখিনিতে ধুনীয়াকৈ হাতেৰে ধুনীয়াকৈ গোল গোল কৰি দিছোঁ। আৰু গোল গোল কৰি দিয়াৰ পিছত মই এনেদৰে বেজি এটা সুমুৱাই পেলাই সেই যে মণিৰ ভিতৰতে ৰছীখিনি সুমুৱাব লাগিব সময়, এই বেজি এটা সুমুৱাই পেলাই মই ফুটাটো ৰাখি থৈছোঁ। প্ৰতিটো মই মণিতে এনেদৰে মই ধুনীয়াকৈ সুমুৱাই পেলাই মই কি কৰিম, ফুটা এটা এটা ৰাখি থ'ম। তেতিয়া মানে ফুটাটো ৰাখি থ'লে কি হ'ব জানেনে, আৰু অকণমান বেকা হোৱা যেন দেখি মই আকৌ ধুনীয়াকৈ ঘূৰণীয়া কৰি দিছোঁ আৰু তাৰপিছত আকৌ বেজিটো সুমুৱাই চাইছোঁ। বেজিটো ধুনীয়াকৈ সোমায় আৰু এয়া বেজিটো সোমোৱাৰ হ'লে মানে কি হয় জানেনে, বা বাৰী এডাল সোমোৱাই চাইছোঁ তেতিয়া মানে কি হয় ধুনীয়াকৈ ৰছীডাল সোমাই যাব। মই সেইকাৰণে আকৌ এপাক মণিটো ধুনীয়াকৈ পিটিকি সমানকৈ গোল কৰি দিছোঁ। প্ৰথমে বেজিটো সোমোৱাই দিওঁ, তাৰপিছত আকৌ বাৰী এডাল সোমোৱাই চাই পেলাই ধুনীয়াকৈ পিটি মানে সমান কৰি থৈ যাম। যেতিয়া শুকাব তেতিয়া মই এই মণিখিনিত ৰং দিম। আৰু সেইকাৰণে মই এয়া ধুনীয়াকৈ প্ৰথমতে অলপ ঢিলা হৈ থাকেতো, সেইকাৰণে মানে কি হয় বেজিটো সোমোৱাই ফুটাটো উলিয়াই লোৱাৰ পিছত সমানকৈ দি গ'লোঁ। এতিয়া মোৰ মণিখিনি শুকাই গ'ল। শুকাই যোৱাৰ পিছত মই দি লাইনাৰ দি পেলাই কি ধুনীয়াকৈ মই মণিটোৰ যিখিনি মই গল্ডেন কালাৰ দিম বা যিখিনি আঁকিবলগীয়া আছে লাইনাৰখিনি, সেই লাইনাৰখিনি ধুনীয়াকৈ মই এই 3D লাইনাৰ দি পেলাই ফেভিকৰ লাইনাৰ দি পেলাই মই ধুনীয়াকৈ আঁকি দিলোঁ। আঁকি দিয়াৰ পিছত আকৌ এইখিনি শুকাবলৈ দিব লাগিব। এই 3D লাইনাৰখিনি শুকোৱাৰ পিছতে মই গল্ডেন কালাৰ দি পেলাই এনেদৰে পিংকটোত ধৰি গল্ডেন কালাৰটো ধুনীয়াকৈ লগাই দিম। আৰু এই গল্ডেন কালাৰখিনি এবাৰ লগোৱাৰ পিছত শুকাবলৈ দিব লাগিব। এঘণ্টামানৰ পিছত আকৌ এবাৰ লগাম। তাৰপিছত চাম যে ৰংটো উজ্জ্বল হৈছে নে নাই। যদি ৰংটো উজ্জ্বল হৈছে তেতিয়াহ'লে আৰু নলগাওঁ, আৰু যদি ৰংটো উজ্জ্বল নোহোৱা যেন দেখা পাওঁ তেতিয়াহ'লে মই আৰু এবাৰ লগাই দিম। কিন্তু সেই এবাৰ লগোৱাৰ পিছত আকৌ শুকাবলৈ দিব লাগিব এঘণ্টামান সময়ৰ কাৰণে।
মই এনেদৰে দেখিছেনে এই টিফিনটোৰ ওপৰত এই বেজিখিনি এনেদৰে থৈ পেলাই তাত হেঁচা মাৰি ধুনীয়াকৈ বেলেগ বস্তু দি পেলাই হেঁচা মাৰি ধুনীয়াকৈ থৈ পেলাই শুকাবলৈ দিলোঁ। সেয়া দেখিছেনে মণিখিনি কেনেকৈ মই বেজিটো ফুটাটো দি বেজিটোৰ দি যি ফুটা দিয়া হৈছে তাৰ দি পিংখিনি সোমোৱাই এনেদৰে মই শুকাবলৈ দিলোঁ। শুকাবলৈ দিয়াৰ পিছতহে মই কি কৰিব লাগিব, আকৌ 2-3বাৰ ৰং কৰি চাব লাগিব। 2-3বাৰ ৰং কৰি চাই পেলাই যেতিয়া উজ্জ্বল হোৱা যেন গম পোৱা যাব তেতিয়া মই আকৌ বেলেগ এটা কালাৰ দিম। মানে সেই 3D লাইনাৰ দি মই যিখিনি আঁকিছিলোঁ সেই লাইনাৰখিনি মাজে মাজে মই ৰঙা ফেব্ৰিকৰ কালাৰটো দিম। মই ৰঙা ফেব্ৰিকৰ কালাৰটো ধুনীয়াকৈ 3D লাইনাৰখিনিৰ মাজে মাজে যিখিনি আঁকিছিলোঁ গল্ডেন কালাৰ দিয়াৰ পিছতো মানে ধুনীয়াকৈ ধৰিব পাৰি সেই 3D লাইনাৰখিনি, আৰু ধুনীয়াকৈ মই সেই ফেব্ৰিকৰ ৰঙা কালাৰটোতে আঁকি দিম। আৰু মণিখিনি দেখিবলৈ ইমান ধুনীয়া লাগিব নহয়, দেখিবলৈ বহুত ধুনীয়া লাগিব। এয়া দেখিছেনে মই মণিটোত কি ধুনীয়াকৈ মই আঁকি দিলোঁ। আৰু মই এই পিংকটো সোমোৱাই দিয়াৰ কাৰণে ইমান ধুনীয়া সহজ হৈছে নহয় পিংকটোত ধৰিবলৈ। মোৰ মণিখিনি হৈ গ'ল, এয়া দেখিছেনে শুকাবলৈ দিলোঁ মই, দিয়াৰ পিছত মোৰ হৈ গ'ল। আৰু এতিয়া মই কি কৰিছোঁ, মই এই যিডাল মালা পিন্ধিম মানে ডিঙিত ঢোলবিৰিডালত লগোৱা যিডাল মানে ডিঙিত পিন্ধা মালাডাল আছে সেইডালৰ মণিখিনি মই গুঠিম। এয়া মই ধুনীয়াকৈ তাঁৰ দি পেলাই বেজি এটা বনাই লৈছিলোঁ আৰু সেই বেজিটো দি মই ধুনীয়াকৈ সেই মণিখিনি সোমোৱাই গ'লোঁ। লগতে এইটো দেখিছিলে মই যিটো মণি মালডিত দি বনাইছিলোঁ সেই মালডিত দি বনোৱা মণিটোও মই ধুনীয়াকৈ সোমোৱাই দিলোঁ, কাৰণ বেজি দি মই ধুনীয়াকৈ ফুটা কৰি থৈছিলোঁতো সেইকাৰণে। আৰু লগতে এই গল্ডেন কালাৰৰ মণি আৰু ৰঙা কালাৰৰ মণিখিনিও মই ধুনীয়াকৈ সোমোৱাই গ'লোঁ। আৰু মণিডাল গুঠোঁতে বেছি সময় নালাগে, একদম সহজতে সোনকালে হৈ যায়। আৰু মই সোনকালে সহজতে মই ধুনীয়াকৈ বনাই পেলালোঁ। লগতে যিডাল টাৰ্চেল আছিলে লগাবলৈ মণিডালত লগাবলৈ সেইডালো মই আগতেই বনাই থৈ দিছিলোঁ। ধুনীয়াকৈ দহি বটি পেলাই ধুনীয়াকৈ সেইডাল বনাই থৈ দিছিলোঁ। তাৰপিছত এতিয়া মই মণিখিনি মই ধুনীয়াকৈ এটা এটাকৈ মই ধুনীয়াকৈ গাঁঠি যাম। আৰু মোৰ এয়া চাওকচোন মণি গুঠা প্ৰায় হৈয়ে গ'ল। হৈ যোৱাৰ পিছতে এয়া দেখিছেনে মোৰ মণিডাল কি ধুনীয়াকৈ হৈ গ'লগৈ, মণিডাল হৈ গ'লগৈ। মই এতিয়া এই মণিখিনি ধুনীয়াকৈ গাঁঠি দি দিম এই টাৰ্চেলডালত মাজেদি মই সোমোৱাই পেলাই ধুনীয়াকৈ মণিখিনি গাঁঠি দি দিম। আৰু গাঁঠি দি দিয়াৰ পিছতে সমান হৈছেনে নাই মই দুইডাল চাম যে ইডালৰ লগত সিডাল সমানকৈ গাঁঠি দিব পাৰিছোঁ নে নাই, কাৰণ পিন্ধিলে অলপ বেকা বেকি হ'লে দেখিলে বেয়া লাগিব যে, সেইকাৰণে মই ধুনীয়াকৈ সমান হৈছে নে নাই চাই পেলাই ধুনীয়াকৈ গাঁঠিখিনি দি দিম। মই এতিয়া ফুলিডালৰ সেই যিখিনি মই ধুনীয়াকৈ মণিটো লগাবলৈ মই ধুনীয়াকৈ হুক লগাই থৈছিলোঁ, সেই হুকবিলাক কিনিবলৈ পোৱা যায়, সেই হুক লগাই থৈছিলোঁ আৰু তাঁৰৰ হুক হয়। সেই হুকডালত মই এতিয়া মণিটো ধুনীয়াকৈ মই সোমোৱাই দিম। আৰু এই মণিটোতো মই হুক লগাই থৈছিলোঁ, এয়া চাওকচোন মই কি ধুনীয়াকৈ লগাই দিলোঁ। লগাই দিয়াৰ পিছত মই পিছফালে দিওঁ কাণত ফুটাত সোমাব পৰাকৈ ধুনীয়াকৈ ঠিলা লগাই দিছিলোঁ। সেইকেইডাল লগোৱাৰ পিছতে মোৰ ফুলিযোৰ হৈ গ'ল। এয়া দেখিছেনে মোৰ ফুলিযোৰ কিমান ধুনীয়া হৈছে। এয়া ঢোলবিৰিৰ তলতে ধুনীয়াকৈ সেই মণিমালাৰ মণি লগাই দিলোঁ। আৰু মই তাৰ লগতে মই কি কৰিছিলোঁ, কেইযোৰমান ফুলি বনাইছিলোঁ। এইকেইযোৰ ফুলি দেখিছেনে, সেই ফুলিকেইযোৰ কমপ্লিট হোৱা নাই কিন্তু বনাই থৈছোঁ। এয়া চাওকচোন কি ধুনীয়াকৈ ফুলিকেইযোৰ বনাই থৈছোঁ মই, দেখাত বহুত ধুনীয়া লাগিছিলে। এয়া ফুলিকেইযোৰ বনাই পেলাই মই বাৰ্নিছ কৰি ধুনীয়াকৈ থৈ দিছিলোঁ। আৰু এই যিখিনি মোৰ এই দেখিছেনে কি ধুনীয়া হৈ গ'ল, এইখিনিতো মই ধুনীয়াকৈ বাৰ্নিছ কালাৰ দি পেলাই ধুনীয়াকৈ বাৰ্নিছ মাৰি থৈ পেলাই মই শুকাব দিছিলোঁ। এইযোৰ ফুলি হয় আৰু সেইডাল ঢোলবিৰি, আৰু ঢোলবিৰিডাল বহুত ধুনীয়া লাগিছে দেখিবলৈ। আৰু এডাল এটা জাপি বনাইছিলোঁ, এটা ডুগডুগি বনাইছিলোঁ, লগতে এডাল বেনা আৰু এটা পাতৰ এডাল চেইন বনাইছিলোঁ। বহুত ধুনীয়া লাগিছিল গোটেইখিনি দেখিবলৈ। আৰু এই গহনাখিনি বিহুত লাগিব বুলি ভাবিয়ে মই বনাইছিলোঁ। বহুত ভাল লাগে এই গহনাখিনি বনাই থাকোঁতে আৰু দেখিও ভাল লাগে। বন্ধুসকল, আপোনালোকৰ বাৰু এই গহনাখিনি অসমীয়া গহনাখিনি ভাল লাগিছেনে? যদি ভাল লাগিছে আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবচোন দেই বন্ধুসকল।